Pita Putra, Ag Bohise, Godrej Expert Original, Vivil Soap, Ab Samjhota Nahi, Aru, Rupa Frontline, Ab Naye Avtaar Mein. মই অকলে যাম গ্রুপত শিকাৰ হিয়ালে কৰে কিন্তু বাঘ সদায় অকলে যায় তুমি কি বিশ্বাসত কৈছা যে হে অসিনাকি মানুহজনৰ লগত মই সুখী হ'ব পাৰিম আৰু মই পছন্দ কৰা লৰাজনৰ লগত বিয়া হলে মোৰ জীৱন ধ্বংস হ'ব তই বিচাৰই বা নিবিচাৰ কিন্তু তই এখন বিয়াত বহিবই লাগিব ক বাবা কি ওরে কোয়া কি আমি পোনে পোনে মন্দিৰতে গৈ বিয়াখন পাতি দিলোঁ মা আমাৰ হাতত বেলেগ উপায় নাছিল দেউতাই গালি দিব নেকি মা ইহঁত দুটাই মন্দিৰত গৈ বিয়া পাতি আহিছে বাবাই তাই দেউতাকৰ লগত টকাটকি কৰি তাইক একেবাৰে লৈ আহিল দেউতা তোমাক মই কথাটো আগতেই ক'ব লাগিছিল তই আমাৰ অনুমতি অবিহনে বিয়া পাতিছ উপায় নাছিল দেউতা বিয়া যে পাতিছ ইনকম কেই টকাটো কিহেৰে খোৱাবি তাইক দেউতা মই কাইলৈ পৰা অফিচ জইন কৰিম তোৰ দৰে অপৰাধ এটাক মোৰ কোম্পানীত চাকৰি দিম বুলি তই কেনেকৈ ভাবিলি আৰু তুমি তুমি কি ভাবিছ নিজৰ মা দেউতাক এৰি আহি ইয়াৰ লগত বিয়া হৈ তুমি সঠিক সিদ্ধান্ত লৈছো বুলি ভাবিছা এইখন মোৰ ঘৰ হয় মোৰ কষ্টৰে বনোৱা ঘৰ এইখন ঘৰত যিয়ে মোৰ নিয়ম নীতি নামানিব সিয়ে এইখন ঘৰ ত্যাগ কৰিব লাগিব ইয়াৰ আপুনি কি কৈছে অঁ তাক এই মুহূৰ্ততে এইখন ঘৰ ত্যাগ কৰিবলৈ দিয়া মা দেউতাই কি কৈছে মা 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 দেউতাই কি মোক সঁচাকৈ ওলাই যাবলৈ কৈছে মই তোক কি ক'ম
দেউতাৰে আজিলৈকে কোনো ধৰণৰ সিদ্ধান্ত নভবা নিশ্চিন্ত কৰি লোৱা নাই। তইতো ভালকৈয়ে জান, আৰু কিবা এটা সিদ্ধান্ত ল'লে সেই সিদ্ধান্ত কোনেও সলাব নোৱাৰে। দেউতাই ক'লে বস ওলাই যা, আৰু মোৰ কথা এবাৰো ভাবি নাচালে। মই যাম ক'ত মা? তই এইখিনি কথা মোৰ আগত কোৱাতকৈ দেউতাৰ আগত কবই। যা, দেউতাৰক ক্ষমা খোজগৈ। নাই নাই, মোৰ ওপৰত প্ৰেছাৰ দি লাভ নাই। এবাৰ মই যি সিদ্ধান্ত লৈছোঁ সেইটোৱেই ফাইনেল। কাৰোবাৰ প্ৰেছাৰত মই সিদ্ধান্ত সলনি কৰা বিধৰ মানুহ নহওঁ। ৰাখক দেউতা। তই আজিলৈকে কেতিয়াবা মানুহৰ আগত তোৰ দেউতাৰ নামটো কৈ লাজ পাব লগা হৈছে নেকি? নাই। তই যিটো কাম কৰিলি তোক মোৰ নিজৰ ল'ৰা হিচাপে পৰিচয় দিবলৈ লাজ লাগিছে। সমাজত নীতি শিক্ষা দি থকা, এইটো শুদ্ধ এইটো ভুল, মানুহক উপদেশ দি থকা উদয় চহৰীয়াই নিজৰ সন্তানক চম্ভালিব নোৱাৰিলে। নহয় দেউতা, মই তাইক ভাল পাওঁ আৰু মোৰ হাতত কোনো বেলেগ উপায় নাছিল। ভাল পালি বুলিয়েই এনেকৈ লোকৰ ঘৰত সোমাই দম দি ছোৱালী লৈ আনিবি নেকি তই? মানুহে শুনিলে হাঁহিব এতিয়া মোক। সমাজৰ সন্মুখত মোৰ মান সন্মান সকলো নিমিষতে তই হেক কৰি দিলি। তোৰ দৰে সন্তান থকাতকৈ নথকাই ভাল। যেতিয়া আমাৰ শৰীৰৰ কোনো এটা অংগ ঘা লাগি পচিবলৈ ধৰে, যেতিয়া চিকিৎসাই তাক ভাল কৰিব নোৱাৰে, তেতিয়া তাক কুৰি পৰাই কাটি পেলোৱা ভাল। নহ'লে গোটেই শৰীৰটোকে এই ৰোগে আক্ৰান্ত কৰিব পাৰে। কিন্তু দেউতা, মই যাম ক'লৈ? এইটো কথা তই আগতেই চিন্তা কৰিব লাগিছিল। তোৰ নিজৰ লগতে সেই ছোৱালীজনীৰ জীৱনটোও ধ্বংস কৰিলি। তোৰ ATM কাৰ্ড, বাইকৰ চাবি মাৰ হাতত দি যাবি। তোৰ লগত আজিৰ পৰা মোৰ কোনো সম্বন্ধ নাই। আমাৰ ল'ৰা নাছিল কাৰণে মই দুখ কৰা নাছিলোঁ। দুখ কৰিছিলা তুমি, আৰু আৰু মই তোমাক বুজাইছিলোঁ দুখ নকৰিবা। ল'ৰাই দিব নোৱাৰা সুখ আমাক ছোৱালীয়ে দিব, আৰু আৰু ছোৱালীয়ে আজি আমাক এৰি থৈ গুচি গ'ল। দেখিলা, দেউতাকে তাক ঘৰৰ পৰা উলিয়াই দিলে। এতিয়া তুমি কি কৰিবা? তুমি ঘৰলৈ ঘূৰি যোৱা। মা দেউতাই চাই দিয়া ল'ৰাজনৰ লগত বিয়া হৈ সুখী হোৱাগৈ, নহ'লে তোমাৰ গোটেই ভৱিষ্যতটো অন্ধকাৰ হ'ব। ঘৰৰ পৰা উলিয়াই দিয়াৰ পাছত সি কি কৰিব, কেনেকৈ খুৱাব তোমাক? মা, এইবোৰ ৰাখি থোৱা। জিয়া, বোলা, এইখনৰ এতিয়া মোৰ ঘৰ হৈ থকা নাই। মা,
তুমি এনেকৈ বহি থাকিলা যে ভাতলৈ যোৱা আকৌ আচ্ছা আমাৰ মগু দালি আছে নাই হে হেৰি কৰিবা ফ্ৰিজততো মাছ আছে আজি মুড়ি ঘণ্টা বনাবা আৰু হেৰি কৰিবা বেঙেনা পুৰিবা বেঙেনা পোৰা আৰু মাছৰ মুড়ি ঘণ্টা কিমান নিজকে ফাঁকি দিয়ে বেঙেনা নালাগে দিয়া ডাক্তৰে মোক বেঙেনা খাবলৈ মানা কৰিছে নহয় আলুকে পুৰিবা মই জানো আপুনি বৰ দুখ পাইছে দুখবোৰ প্ৰকাশ কৰক নহ'লে এই দুখবোৰে আপোনাক ভিতৰে ভিতৰে খাই শেষ কৰি পেলাব যোৱা যোৱা এইবিলাক কি কৈ আছা তুমি ভাত বনাবগৈ মোৰ ভোক লাগিছে নহয় মোতকৈ আপুনি তাইক মৰম বেছি কৰিছিল আৰু কষ্টও আপুনিয়ে বেছিকৈ পাইছে কৰিছিলোঁ মৰম কিন্তু বিনিময়ত কি পালোঁ কি পালোঁ দুদিনৰ চিনাকি ল'ৰাটোৰ কাৰণে আমাক এনে থৈ গুচি গ'ল আমাৰ ল'ৰা নাছিল কাৰণে মই দুখ কৰা নাছিলোঁ দুখ কৰিছিলা তুমি আৰু আৰু মই তোমাক বুজাইছিলোঁ দুখ নকৰিবা ল'ৰাই দিব নোৱাৰা সুখ আমাক ছোৱালীয়ে দিব আৰু আৰু ছোৱালীয়ে আজি ছোৱালীয়ে আজি আমাক এৰি থৈ গুচি গ'ল মোক এনেকৈ ঘৰৰ পৰা লৈ অহা সিদ্ধান্ত তোমাৰ ভুল আছিল নহয় যদি তুমি একো ভুল কৰা নাই তেনেহ'লে এনেদৰে বহি থকাৰ প্ৰয়োজন নাই আজি আমি মন্দিৰত বিয়া পাতিছোঁ স্বামী স্ত্ৰী হিচাপে আজি আমাৰ প্ৰথম দিন আমাৰ এই স্পেচিয়েল দিনটোত তুমি কি এনেদৰে মন মাৰি বহি থাকিবা আমি কেৱল মন্দিৰতহে বিয়া পাতিছিলোঁ গতিকে আইনগতভাৱে আমি অবিবাহিত তুমি এটা কাম কৰা তোমাৰ শিৰৰ সেন্দুখিনি মুচি পেলোৱা আৰু ঘৰলৈ উভতি যোৱা তুমি কি কৈছা তুমি উদয় চহৰীয়াৰ ল'ৰাক ভাল পাইছিলা উদয় চহৰীয়াৰ একমাত্ৰ ল'ৰা যাৰ গুৱাহাটীৰ দুই ঠাইত ঘৰ আছে ডিব্ৰুগড়ত চাহ বাগান আছে আৰু গুৱাহাটীত এটা এষ্টাব্লিছ বিজনেছ আছে কিন্তু বৰ্তমান মোৰ নামৰ পৰা উদয় চহৰীয়া নামটো আঁতৰি গ'ল দেউতাই ঠিকেই কৈছে মোৰ লগত তোমাৰ ভৱিষ্যত অন্ধকাৰ আমি যেনেকৈ ৰাতি বেয়া সপোন দেখোঁ আৰু ৰাতিপুৱা পাহৰি যাওঁ তেনেকৈ তুমি মোক পাহৰি যোৱা যিয়া তুমি মোৰ কাৰণে সকলো হেৰুৱা আৰু এতিয়া তুমি কৈছা যে মই তোমাক এৰি যাব লাগে মোৰ ভালপোৱা ইমান দুৰ্বল নহয় বিক্ৰম তুমি মোৰ লগত থাকি তুমি কি কৰিবা মানে আমি কৰিম কি ৱেলকাম টু ৰিয়েলিটি বিক্ৰম ভাবি লোৱা যে তুমি ইমান দিনে শুই আছিলা ভাল লগা ধুনীয়া ধুনীয়া সপোন দেখি আছিলা আজি হাৰ পাইছা আৰু সাৰ পাই অনুভৱ কৰিছা যে সেইবোৰ সপোনহে আছিল
কল গই গুছি গল কলৈ পাছাই বহুত দুখ পাইছে সি কেতিয়াও ভবা নাছিল আমি তার লগত এনেকুৱা কৰিব পাৰিম বুলি যিখিনি সময়ত তার সকলতকৈ বেছি আমাক প্ৰয়োজন আছিল সেইখিনি সময়তে আমি তাক এৰি দিলো বিপিটো অলপ বাঢ়িছে চিন্তা কৰিব নালাগে মই টেবলেট কেইটামান লিখি দিম কণ্টিনিউ কৰিলে হ'ল অঁ এই বিক্ৰম ক'ত আছে তাক সোনকালে এই মেডিচিনকেইটা আনিব দিলে হ'ল বাবা অকণমান ওলাই গৈছে মই অনাই ল'ম বাৰু দিয়ক অঁ হ'ব বাৰু চহৰীয়া বেছি টেনচন নল'ব আৰু কিবা যদি অসুবিধা হয় মোক ফোন কৰি জনালে হ'ল হ'ব বাৰু ঠিক আছে হ'ব দিয়ক মই এতিয়া আহিছোঁ মই তেখেতক আগবঢ়াই আহোঁ আগবহালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আপ সমঝোতা নহি আর রূপা ফ্রন্টলাইন আপ নে আপ তার মে